নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো আৰু এটা নতুন ভিডিঅ' মই আপোনালোকৰ বাবে লৈ আহিছো। তো বন্ধু বান্ধৱীসকল আমাৰ সকলোৰে ঘৰতে তুলসী গছ নিশ্চয় আছে আৰু তুলসী গছক আমি পবিত্ৰতাৰ প্ৰতীক হিচাপে গণ্য কৰো কাৰণ তুলসী গছ বিভিন্ন ধৰণৰ পূজা পাৰ্বণত আমি ব্যৱহাৰ কৰো ন। ইয়াৰ লগতে ইয়াৰ বহুতো মহৌষধি গুণ আছে, হয়তো কিছুমানে জানে আৰু আপোনালোকে ঘৰটো হয়তো এনেকুৱা কিছুমান মানে বেমাৰত তুলসী গছৰ পাত ব্যৱহাৰ কৰে, যেটো ব্যৱহাৰ কৰিলে মানে আপোনালোকে সোনকালে মানে আৰোগ্য হ'ব পাৰে। তো ফ্ৰেন্ডছ অকল আজি মই আপোনালোকৰ লগত তুলসী গছৰনো কি কি উপকাৰিতা আছে, কি কি কামত ইয়াক ব্যৱহাৰ কৰা হয় সেই বিষয়ে মই আপোনালোকক কম বুলি ভাবিছো আৰু কেইটামান মই টিপছ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। কি কি বেমাৰত আপোনালোকে কেনেদৰে খাব সেইসমূহ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। তো ফ্ৰেন্ডছ অকল ভিডিঅ'টো কোনো স্কিপ নকৰিব, সম্পূৰ্ণকৈ চাব। তো ফ্ৰেন্ডছ অকল আমি প্ৰথমতে ক'ব পাৰো জ্বৰ, চৰ্দি, কাহ এনেকুৱা ধৰণৰ বেমাৰত আমি তুলসী গছৰ পাত প্ৰায় ব্যৱহাৰ কৰো। আমাৰ যেতিয়া জ্বৰ হয় তেতিয়া আপোনালোকে এটা পাত্ৰত পানী লৈ ল'ব আৰু তাত তুলসী গছৰ পাত কেইটামান আৰু অকমান জালুক গৰম কৰিব আৰু সেইবোৰ যেতিয়া উতল আহিব তেতিয়া সেইসমূহ এটা পাত্ৰত ভালদৰে চাকি ল'ব আৰু সেই পানী যদি আপোনালোকে খায় তেতিয়াহ'লে আপোনালোকে অতি সোনকালে জ্বৰৰ পৰা ভাল পাব। ইয়াৰ লগতে আমাৰ চৰ্দি কাহ হলেও আমাৰ তুলসী গছৰ পাত ব্যৱহাৰ কৰা হয়। ইয়াৰ বাবে তুলসী গছৰ পাত কেইটামান আৰু অকমান আদা আৰু অকমান মৌজোল লৈ পেলাই আপোনালোকে ভালদৰে খাই দিয়ক। আদা আৰু তুলসী পাতটো প্ৰথমতে পিচি ল'ব আৰু তাৰ লগত মৌজোল মিক্স কৰি পেলাই এটা ধুনীয়া পেষ্ট বনাই লওক আৰু সেইটো আপোনালোকে খাই দিয়ক, তেতিয়া অতি সোনকালে চৰ্দি কাহ ভাল পাই যাব। ইয়াৰ উপৰিও তুলসী পাত গৰম কৰা পানী যদি ডেংগু আৰু মেলেৰিয়া ৰোগীয়ে খাই ন তেতিয়াও তেওঁলোকে মানে বহু পৰিমাণে সেই বেমাৰটোৰ পৰা ভাল পাব পাৰে। আমাৰ দাঁতৰ বিভিন্ন সমস্যা যেনে ধৰক আমাৰ মুখৰ পৰা দুৰ্গন্ধ ওলোৱা, মুখৰ বিভিন্ন ধৰণৰ মানে বেক্টেৰিয়া থকা সেইসমূহ দূৰ কৰিবলৈ তুলসী গছৰ পাত আমি ব্যৱহাৰ কৰো। আমি সচৰাচৰ ব্যৱহাৰ কৰিয়ে থাকো। আমি যদি প্ৰত্যেক দিনাই ৰাতিপুৱা সন্ধিয়া দুটাকৈ বা তিনিটাকৈ তুলসী পাত যদি আমি চুবাই খাওঁ তেতিয়াহ'লে আমাৰ মুখৰ ভিতৰৰ বেক্টেৰিয়াসমূহ নাইকিয়া হয়, মুখৰ দুৰ্গন্ধ ভাৱ আমাৰ নাইকিয়া হৈ যায়। ইয়াৰ উপৰিও আমি হালমনৰ কথা ক'ব পাৰো। আমাৰ যেতিয়া মুখত হালমন হয় তেতিয়া আমাৰ অসহ্য লাগে ন, যেতিয়া আমাৰ হালমন হৈ থাকে তেতিয়া আমি বাহিৰলৈ যাবলৈ আমাৰ বেয়া লাগে। তো আমি যেতিয়া তুলসী গছৰ পাত আমি ঘৰতে থকা সেইটো বস্তু ব্যৱহাৰ কৰিব পাৰো। ইয়াতে তুলসী গছৰ পাত কেইটামান, নিম গছৰ পাত কেইটামান আৰু তাৰ লগত আপোনালোকে চন্দন অলপ লৈ পেলাই ভালদৰে এটা পেষ্ট বনাই ল'ব আৰু য'ত পিম্পল হৈছে সেই জেগাডোখৰত ভালদৰে লগাই দিয়ক আৰু 15 মিনিট মানৰ পাছত ভালদৰে ধুই দিয়ক। তেতিয়াও আপোনালোকে অতি সোনকালে পিম্পলৰ পৰা মানে উপশম পাব। তো পিম্পল হলে মানে মুখতটো এটা দাগ ৰৈ যায়, কেতিয়াবা ক'লা, হয়তো কেতিয়াবা গুচি যায়গৈ, কিন্তু কেতিয়াবা আমাৰ ক'লা দাগ এটা ৰৈ যায়। তেতিয়া সেই দাগটো উঠাবৰ কাৰণেও আমি তুলসী গছৰ পাত ব্যৱহাৰ কৰো। ইয়াৰ বাবে বেচন আৰু তুলসী গছৰ পাতৰ এটা ধুনীয়া মিশ্ৰণ বনাই ল'ব আৰু য'ত ক'লা দাগ হৈছে সেই দাগডোখৰত আপোনালোকে ভালদৰে সেইটো মিশ্ৰণটো লগাই দিব আৰু অকমান সময় পাছত ধুই দিব। আপোনালোকে অতি সোনকালে ভাল ৰিজাল্ট পাব। ইয়াৰ উপৰিও আমাৰ বয়স বহাৰ লগে লগে ছালৰ উজ্জ্বলতা কমি যায় দিনে দিনে। তো তেতিয়া আমি চন্দন, হালধি আৰু তুলসী গছৰ পাত এটা ধুনীয়া পেষ্ট বনাই সেই পেষ্টটো যদি আমি মুখত লগাও তেতিয়াহ'লে আমাৰ ছালৰ উজ্জ্বলতা অতি সোনকালে ঘূৰি অহা দেখিবলৈ পোৱা যায়। আৰু হাই ব্লাড প্ৰেছাৰ থকা ৰোগীয়ে যদি প্ৰত্যেক দিনে ৰাতিপুৱা বা সন্ধিয়া 4টা বা 5টাকৈ তুলসী গছৰ পাত চুবাই খায় তেতিয়া তেওঁলোকেও অতি সোনকালে সেই বেমাৰটোৰ পৰা পৰিত্ৰাণ পাব পাৰে। আমাৰ যেতিয়া মূৰ বিষ হয় ন তেতিয়া আমি পেইন কিলাৰ খাওঁ, কিন্তু সেই পেইন কিলাৰসমূহ আমি বেছিকৈ খাবও নালাগে কাৰণ এইসমূহে আমাৰ স্বাস্থ্যৰ বিভিন্ন ধৰণৰ ক্ষতি কৰে, আমাৰ কিডনীত বিভিন্ন ধৰণৰ প্ৰভাৱ পেলায় পেইন কিলাৰসমূহে। তো আমি পতককৈ দৰৱ খোৱাতকৈ আমি ঘৰতে পোৱা কিছুমান ঔষধ আমি প্ৰস্তুত কৰি ল'ব পাৰো কাৰণ এইবোৰে আমাৰ কোনো ধৰণৰ ক্ষতি নকৰে। সো ইয়াৰ বাবে আপোনালোকে 4টা বা 5টা তুলসী গছৰ বীজ ল'ব আৰু 1 চামুচ মৌজোল ল'ব আৰু সেইখিনি খাই দিয়ক। ৰাতিপুৱা বা আপোনালোকে সন্ধিয়া খাব পাৰে, সন্ধিয়া খালেও একো নহয়, ৰাতিপুৱা খালেও একো নহয়। তো যিকোনো এক টাইম আপোনালোকে খাওক আৰু অতি সোনকালে মানে মূৰৰ বিষ ভাল পাই যাব আপোনালোকে। কিছুমান মানুহ আছে ন মানে বেছিকৈ স্মকিং কৰে, তেওঁলোকে যদি মানে দিনটোত ৰাতিপুৱা 2টাকৈ বা 3টাকৈ যদিও তুলসী গছৰ পাত চুবাই খায় তেতিয়াহ'লে তেওঁলোকে কেঞ্চাৰৰ পৰা মানে হাত সাৰিব পাৰিব। কেঞ্চাৰ প্ৰতিৰোধক হিচাপে মানে কাম কৰে। ইয়াৰ লগতে আপোনালোকে যেতিয়া তুলসী গছৰ পাত আৰু মিচিৰিৰ লগত খায়, তুলসী গছৰ পাত কেইটামান আৰু তাৰ লগত যদি মিচিৰি খায় তেতিয়াহ'লে আপোনালোকৰ স্মৃতি শক্তি বৃদ্ধি পায়।
আপোনালোকে যদি পানীৰ লগত 4টা বা 5টা তুলসী পাত খায় তেতিয়াহলে আপোনালোকে হাৰ্টৰ সমস্যাৰ পৰা হাত সাৰি থাকিব পাৰে ইয়াৰ উপৰিও আপোনালোকে যদি তুলসী পাত দিয়া চাহ খায় তেতিয়াহলে আপোনালোকে বিভিন্ন সমস্যাৰ পৰা হাত সাৰি থাকিব পাৰে তো ফ্ৰেন্ডছ অকল এইটোৱে আছিল মোৰ আজিৰ ভিডিঅ' যদি ভিডিঅ'টো চাই ভাল পালে তেনেহলে লাইক কমেন্ট শ্বেয়াৰ কৰিব লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আপোনালোকে মোৰ নতুন আপডেটসমূহ পাই থাকে তো পিছত লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে বাই বাই